সমাজ ব্যবস্থার দোষত হতাশাত ভুগি তিল তিলকৈ শেষ হয়ে গেলে সেই দেশ আর জাতির ভবিষ্যৎ বলিবলৈ কিবা থাকিবনে? এই জটিল প্রশ্নর উচিত সমাধান আমার মাজত আছে। এনেকুৱা চিন্তা আর এনেকুৱা আদর্শরে আজির এই অনুষ্ঠান সাম্প্রতিক সময়ের যুব মানসিকতা। যুব মানসিকতা বলে কলে আমি আসলে ভাব যে আসলে এই যে বড় স্পীডত বাইক এখন চলাই গেছে এইজন যুবক, আমি দোকানের সম্মুখত ঠিয় হয়ে আছো, আমি কই দিল এই ই ইমান জোরে গাড়ি চলাইছে, ই এটা মরিব। আসলতে ঘটনা জানো এইটো, যদি এই লড়াজনে খুব স্পীডত গাড়ি চলাই মাকর কারণে ঔষধ আনিব গেছে, মাকর প্রেসার উঠিছে, ডক্টর তাত গেছে, আমি এটা সদায় সমাজখনত এটা ভুল লৈ এটা এটা কেউটি সিস্টেম লৈ যেন আমি জিয়াই আছো। মই কলেজত চাকরি করো, শফিকুল গাই কলেজত চাকরি করে, আমার বিকাশে কলেজত চাকরি করে, ইউনিভার্সিটিত চাকরি করে, আমি এসাম যুবক যুবতীর লগত থাকো যিখিনির বয়স 18, 19, 20, 21, এই সকল যুবক যুবতী যেটু মানসিকতা, এই মানসিকতার মাজত আমি রাতিপুৱাৰ পৰা গধূলিলৈ ডুব গৈ থাকো। তেওঁলোকে আজিৰ সময়ত বিচাৰে কি? এই সমগ্র বিষয়টো আমি আপোনালোকৰ মাজত দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিম। আৰু এই বিষয়টোৰ কাৰণে যিহেতু আমি এক্সপাৰ্ট তিনিজনক আমি মাতি আনিছো, মই পোনপ্ৰথমে জেৰুলিনাৰ ওচৰত যাব বিচাৰিছো। জেৰুলিনাক মই মাইক্ৰফোনটো আগবঢ়াই দিছো, জেৰুলিনাই ইয়াৰ ওপৰত প্ৰথম অপিনিয়নটো দিয়ক, তাৰপিছত আমি ওয়ান বাই ওয়ান আমি আহিম, আমি অডিয়েন্সলৈকে যাম। আমাৰ শিৱা ছাৰ, বিজয়ৰ প্ৰধান শিক্ষক ইমৰাণ ছাৰ আছে, আমাৰ সভাপতি আছে, আমি তেওঁলোকৰ ওচৰতো যাম, তেওঁলোকৰ লগতো এই বিষয়টো মুকলিভাৱে আমি আলোচনা কৰিম। কিন্তু মই জেৰুলিনাক প্ৰথম মাইক্ৰফোন আগবঢ়াই দিছোঁ। যদিও বা এয়া পেনেল ডিসকাশন, তথাপিও সন্মুখত বহি থকা চিনাকি বা অচিনাকি প্রতিজন ব্যক্তিক শ্রদ্ধা নিবেদি মই নিজৰ আসনৰ পৰা থিয় দিছো আৰু প্ৰত্যেককে গণৰাজ্য দিৱসৰ অভিনন্দন জনাইছো। লগতে আজি বিদ্যাৰ দেৱী সৰস্বতীৰ বন্দনাৰে বন্দিত হবলৈ আজি সৰস্বতী পূজা, গতিকে প্রত্যেককে সরস্বতী পূজা আর গণরাজ্য দিবসের বহুত বহুত শুভকামনা জানালো। আর এতিয়া মই নিজের আসনলৈকে গৈছো, যেহেতু এয়া পেনেল ডিসকাশন, তথাপিও নিজের শ্রদ্ধা নিবেদিবলৈ প্রথমতে মই আপনার ওচৰলৈ মূৰটো দুৱাবলৈ নিজের আসনের পৰা অলপ উঠি আহিছিলো। এতিয়া মই বহি বহি এই কথাখিনি কবলৈ বিচাৰিছো। যেতিয়া এই অনুষ্ঠানটির কথা গম পাইছিলো আৰু যেতিয়া এই উদ্যোক্তাসকলৰ কথা গম পাইছিলো, খুব আচৰিত হৈছিলো যে মুসলিম খোপাত পেনেল ডিসকাশন হব। বিষয়টো এনেকুৱা হোৱা নাই যে আলোচনা চক্ৰ এখন হব বা এখন মিটিং হব, কৈছে পেনেল ডিসকাশন হব। যেতিয়া ফোনত শুনিছিলো খুব বেছি ভাল লাগিছিল, তাৰ কাৰণ কেইবাটাও আছে। প্ৰথম কাৰণ, ইতিমধ্যেই খুশক ডাঙৰীয়াই কৈছে যে মই এই গাঁওখনৰ একেবাৰে ঘনিষ্ঠ গাঁও এখনৰ জীয়াৰী, মই মাৰৈ গাঁৱৰ ছোৱালী, যিহেতু মাৰৈ আৰু মুছলিম খোপাৰ মাজত এক খুব ভাতৃত্ববোধৰ সম্বন্ধ আছে। যেতিয়া সাংঘাতিকভাৱে কিবা এটা নতুন পদক্ষেপ এই গাঁওখনে লোৱা বুলি শুনিছো, সঁচাকৈ খুব ভাল লাগিছে। আৰু কিয় ভাল লাগিছে তাৰ কাৰণ কেইবাটাও আছে। কাৰণ ইতিমধ্যে কৈছে যে মই এগৰাকী তাৰ্কিক, মই জাতীয় বিদ্যালয়ৰ চিপাঝাৰত অধ্যয়ন কৰিছিলো আৰু আজি মোৰ ছিনিয়ৰ দাদা এজনৰ সৈতে একেখন মঞ্চ ভগাবলৈ পাই খুব বেছি সুখী হৈছো। কাৰণ আমি একেখন বিদ্যালয়ৰে ছাত্ৰ ছাত্ৰী আছিলো সৰুৰ পৰা। মোৰ ঘৰখন আজি যদিও কৈছে সাম্প্ৰতিক সময় আৰু যুৱ মানসিকতা, এই যে যুৱ মানসিকতা বুলি কৈছে আৰু মোৰ দৃষ্টিভংগীৰে, কাৰণ মই বহুত কিবা কব নোৱাৰো, ময়ো সেই বয়সৰ সৈতে ইয়াতে থকা মোৰ প্ৰত্যেকজনৰ ভিতৰত আটাইতকৈ কনিষ্ঠ, গতিকে সেই যুৱ প্ৰজন্মৰ ভিতৰত ময়ো প্ৰতিনিধিত্ব কৰোঁ। গতিকে নিজৰ আজি ইয়াতে যিখিনি কথা কম, নিজৰ ভাৱধাৰাখিনি কম। সৰুতে যেতিয়া মই
আৰম্ভ কৰিছিলোঁ মাত মাতিবলৈ তেতিয়া মোক মায়ে কয় যে মই এই মাইক্ৰফোনটো খুব ভাল পাইছিলোঁ যতে যাওঁ মাইক্ৰফোন পালে মোক আৰু একো নালাগে আৰু সেই সময়ত মোৰ দেউতা আৰু মোৰ মা মোৰ দুয়োগৰাকীয়ে মোক আগবঢ়াই লৈ গৈছিল আৰু তাতেই আৰম্ভ হৈছিল এটা প্ৰগতিশীল চিন্তাৰ আজি যিটো বিষয়বস্তু দিছে যদিও বা কৈছে সাম্প্ৰতিক সময় আৰু যুৱ প্ৰজন্ম কিন্তু মোৰ দৃষ্টিভংগীৰে যুৱ প্ৰজন্মৰ যি মানসিকতা সেই মানসিকতা নিৰ্ধাৰণ কৰোঁতে কিন্তু সেই বয়োজ্যেষ্ঠসকলৰ মানসিকতা আৰু বয়োজ্যেষ্ঠসকলৰ যিটো নিদৰ্শন তাৰ কিন্তু সম্পূৰ্ণভাৱে প্ৰভাৱ যুৱ প্ৰজন্মৰ ওপৰত পৰে সৰুতে যদি মোৰ দেউতাই নকলেহেঁতেন এইটো মাইক্ৰফোন কি তেনেহ'লে হয়তো মোৰ সময়ত আমি যেতিয়া তাৰ বিতৰ্ক কলাৰ লগত জড়িত হৈ আছিলোঁ সেই সময়ত মহিলা তাৰ্কিক খুব কম আছিলে আৰু সেইবাবে শদিয়াৰ পৰা ধুবুৰীলৈকে হয়তো ঘূৰি ফুৰিবলৈ যেতিয়া দেউতাই সাহস দিছিলে তেতিয়াই হয়তো জন্ম হৈছিল প্ৰগতিশীল চিন্তাৰ যিটো সময়ত বি এ পাছ কৰাৰ লগে লগে ছোৱালীজনীক বিয়া দিব লাগে বুলি আৰম্ভ হয় সমাজখনৰ যিটো নীতি নিয়ম সেই সময়ত যেতিয়া দুখনকৈ বিশ্ববিদ্যালয়ৰ ছাত্ৰী হোৱাৰ সুযোগ পাইছিলোঁ বৰঞ্চ এতিয়াও মই নিজৰ কৰ্মৰত চাকৰিটো এৰি যেতিয়া এতিয়াও প্ৰশাসনিক পৰীক্ষা এটাৰ বাবে প্ৰস্তুত চলাবলৈ মা দেউতা বা সমাজখনৰ যি বৰ বুঢ়িয়াসকলে যে সাহসেৰে মোক আগবঢ়াই দিছে যি চাকৰিৰ মন্দ অৱস্থাটো যেতিয়া কৈছে যে তই পাৰিবি বুলি তাতেই জন্ম হয় আচলতে প্ৰগতিশীল চিন্তাৰ গতিকে সেই প্ৰগতিশীল চিন্তা সাম্প্ৰতিক সময় এনেকুৱা ধৰণৰ শব্দবোৰৰ লগত আচলতে মোৰ দৃষ্টিভংগীৰে কেৱল মাত্ৰ যুৱ প্ৰজন্মজনেই জড়িত হৈ নাথাকে সেই যুৱ প্ৰজন্মৰ মানসিকতাত